ৰঙলাও সৈতে মাংসৰ যদি লৈছেনে বাৰু তাতে আকৌ লোকেল মাংস হয় আহকচোন আজি মইনো কেনেদৰে বনালোঁ চাওঁ তাৰ কাৰণে সৰু সৰুকৈ দুটা পিঁয়াজ কাটি লৈছিলোঁ মিহিকৈ মিক্সিত দিয়া নাই আৰু আদা নহৰু অলপমান থেতেলাই লৈছিলোঁ বহুত বেছি মিহি কৰি মানে পেষ্ট বনোৱা নাই অলপ থেতেলাই লৈছোঁ জাষ্ট তাৰপিছত সেইখিনি অলপ ৰঙা হোৱালৈকে ভাজি তাতে মাংস দিছোঁ মাংস পৰিমাণ তেনেই কম যিহেতু মা আৰু মই সেইটো কাৰণে কমেই আছিলে আৰু এয়া মানে আগদিনাখনিৰ মাংস মই থৈ দিছিলোঁ বনাম বুলি মানে আৰু ধুনীয়াকৈ ভাজি মেলি লৈ এয়া সোৱাদ অনুসৰি নিমখ দিছোঁ অকণমান হালধি তাৰপাছত মছলা মছলা বহুত বেছি ব্যৱহাৰ কৰা নাই গোটেইখিনি মিক্স কৰি লৈছোঁ মছলা মানে যি যি দিওঁ আপোনালোকে যি যি খায় সেইটোৱে দি দিব আৰু সেইখিনি দি কৰি ধুনীয়াকৈ ভাজি লৈছোঁ অলপ টাইম তাৰপাছত ৰঙালাও আৰু আলুখিনি দি দিছোঁ ধুনীয়াকৈ সেইখিনিও ভাজিম যদি আপোনালোকে খোৱা নাই এবাৰ খাই চাবচোন বহুত ধুনীয়া হয় মই নিজে বনাই পেলাই খাইছোঁ কাৰণে কৈছোঁ বহুতেতো মানে খাইছে আৰু মইহে একেবাৰে লাষ্টত খাইছোঁ নেকি আপোনালোকে যদি খোৱা নাই এবাৰ খাব আৰু এয়া ধুনীয়াকৈ মাংসৰ পৰা মানে তেল ওলাইছে আৰু তাৰপিছত আকৌ জলকীয়া দিবলৈ থাকি গ'ল তাতে জলকীয়াটো দি দিলোঁ এয়া ৰঙালাও খিনি অলপ অলপ সিজিছে আৰু তাৰপৰা আকৌ ঢাকনা লগাই লগাই অলপ টাইম ভাজিম এয়া ৰঙালাও পৰা মানে এনেকৈ ভাঙি দিলত ভাজ খাই গৈছে মানে নাইণ্টি পাৰ্চেণ্ট হৈয়ে গৈছে আৰু তাতে অলপ গৰম পানী দিম অলপ গ্ৰেভি টাইপ কৰিলে মানে খাবলৈ বেছি ধুনীয়া হয় বহুত বেছি পানীও দিয়া নাই তাৰপৰা এয়া অলপ ৰঙালাওখিনি ভাঙি দিছোঁ যাতে মানে মাংসৰ জোলকণ অকণমান ডাঠ হয় আৰু খাবলৈ ধুনীয়া হয় এয়া মোৰ ৰেডি হৈ গ'ল বহুত ইজি হয় আপোনালোকে এবাৰ ট্ৰাই কৰি চাব আৰু ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট এটা কৰি জনাব